Hello everyone, আশা কৰিছোঁ আপোনালোক ভালে আছে বুলি। আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব বুলি। একদম ইউনিক ষ্টাইল সামোসা ৰেচিপি হয় এইটো। আপোনালোকে যদি সামোসা বনাবলৈ কোনোবাই টান পায়, বনাবলৈ টান বুলি ভাবে বা বৰ কষ্ট বুলি ভাবে, তো সেইসকলে এই ৰেচিপিটো আশা কৰিছোঁ ভাল পাব। একদম ইজি ৰেচিপি হয়, খুব কম সময়তে হয় আৰু বেছি বস্তুৰো প্ৰয়োজন নহয়। একদম সহজতে পাৰিব আপোনালোকে বনাবলৈ। আপোনালোকে চামোচাকেইটা অকণমান চাই লওক, চাওকচোন কি ধুনীয়া হৈছে, মচমচীয়া হৈছে আৰু একদম কম। এনেকৈ টমেটৰ চচৰ লগত খাব পাৰে বা কিবা চাটনিৰ লগতো আপোনালোকে ট্ৰাই কৰিব পাৰে। এটা মই আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ, চাওকচোন কি ধুনীয়া হৈছে। আপোনালোকেও এনেদৰে মোৰ নিচিনাকৈ ঘৰতে বনাই ল'ব পাৰিব। তো বলক বেছি দেৰি নকৰোঁ, ৰেচিপিৰ মাজলৈ যাওঁ। এয়া মই বাতি এটা লৈ লৈছোঁ ডাঙৰ। ইয়াতে এতিয়া 1 কাপ ময়দা দিছোঁ ভৰ্তি, আকৌ এয়া আধা কাপ দিছোঁ। টোটেল মই 1.5 কাপ ইয়াত ময়দা দি লৈছোঁ। আৰু ইয়াতে মই পূৰা 1 চামুচ নাই লোৱা, আধা চামুচ নিমখ দিছোঁ। এতিয়া মই ইয়াতে 2 চামুচ ৰিফাইন দিছোঁ, 2 চামুচ জোখতে দিছোঁ। এতিয়া আমি আটাইখিনি ভালদৰে মিক্স কৰি ল'ম হাতেৰে। মিক্সটো ভালকৈ আপোনালোকে কৰি ল'ব। এতিয়া মই ইয়াতে নৰ্মেল ঠাণ্ডা পানী লৈছোঁ, ইয়াতে ঢালি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে ডো এটা তৈয়াৰ কৰি ল'ম। বৰ টানো হ'ব নালাগিব, বৰ ঢিলাও হ'ব নালাগিব, এটা হিচাপত ডো বনাব লাগিব। আৰু আপোনালোকে ল'ব বিচাৰিলে ইয়াতে গৰম ঠাণ্ডা পানীও ল'ব পাৰে, সেইটো নিজৰ ইচ্ছা কথা। ঠাণ্ডা পানীৰো বেয়া নহয়। তো মই এনেদৰে এটা ডো তৈয়াৰ কৰি ল'ম। এইটো চাওকচোন, ডোটো তৈয়াৰ হৈ গ'ল। মই ভালদৰে মঠিয়াই ল'লোঁ। এতিয়া ইয়াতে আকৌ মই 1 চামুচৰ সমান ৰিফাইন দি লৈছোঁ। ৰিফাইন দি পেলাই আকৌ মই এইটো ভালদৰে অকণমান মঠি ল'ম, তেতিয়া ফাটি নাযায়। যিমান পাৰে অকণমান মাৰি ল'ব ভালকৈ ডোটো। এতিয়া মই এনেদৰে মাৰি পেলাই 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি দিম। তেতিয়া আমাৰ ডোটোত ভালদৰে ৰেডি হৈ যাব। এতিয়া মই এনেদৰে ৰাখি দিম। চামোচা পুৰটো দিবৰ কাৰণে এতিয়া মই লৈছোঁ এয়া চিৰা, আধা কাপ লৈছোঁ চিৰা। তাৰ পাছতে লৈছোঁ এটা ডাঙৰ চাইজৰ, বহুত বেছি ডাঙৰ চাইজৰ এটা পিঁয়াজ লৈছোঁ, আৰু 2টামান পকা জলকীয়া আৰু 2টামান কেঁচা জলকীয়া কাটি লৈছোঁ, আৰু এয়া নহৰু অকণমান খুন্দি লৈছোঁ। এতিয়া এইখিনি আমি ইয়াতে দি ল'ম। মই গোটেইখিনি একেলগে মিক্স কৰি ল'লোঁ। আৰু ইয়াতে মই এতিয়া দিছোঁ নৰসিংহ পাত। আপোনালোকে থাকিলে দিব, দিলে কিন্তু খাই ভাল লাগে। আৰু দিছোঁ মান ধনিয়া পাত, কুটি পেলাই দিছোঁ অলপ। এতিয়া মই ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া আমি এইখিনি ভালদৰে হাতেৰে মিক্স কৰি ল'ম। আপোনালোকে যদি ৰেড চিলি খাই ভাল পায় ইয়াতে দি দিব পাৰে। মই জলকীয়া যিহেতু কাটি দিছোঁ, তো ইমান জলকীয়া দিয়া নাই। ৰেড চিলি দিব পাৰে, নিদিলেও কথা নাই। অন্য ইয়াত মই মছলা কোনো ধৰণৰ এড কৰা নাই। এইখিনিৰে মই এতিয়া বনাম। এতিয়া এইখিনি আমি ভালদৰে হাতেৰে মিক্স কৰি ল'ব লাগিব ভালদৰে। এতিয়া মই ইয়াতে অকণমান চয়া চচ দি দিছোঁ, তেতিয়া ইয়াৰ খাবলৈ টেষ্টটো বহুত বেছি ভাল হ'ব। আপোনালোকে থাকিলে দিব, নিদিলেও কথা নাই, কিন্তু দিলে খাবলৈ বহুত বেছি ভাল লাগে। তাৰপাছত এতিয়া মই গোটেইখিনি মিক্স কৰি লৈছোঁ চামুচখনৰ সহায়ত। এনেদৰে মিলাই ল'ব ভালদৰে। এই চাওক, মই ভালদৰে গোটেইখিনি মিক্স কৰি ল'লোঁ। এনেদৰে আপোনালোকেও কৰি ল'ব। এতিয়া আমি ডোটো এনেকৈ মই কৰি লৈছোঁ দীঘলকৈ। তাৰপিছত এতিয়া পিচ পিচ কৰি কাটি ল'ম এটা হিচাপত। এনেদৰে আপোনালোকে কাটি ল'ব, তেতিয়া সুবিধা হয় বনাবৰ কাৰণে। এতিয়া মই এটা এনেকৈ কৰি দেখাই দিছোঁ, চাওক। ইমানটো চাইজতে ল'ব লাগিব আমি চামোচাকেইটা বনাবৰ কাৰণে। এনেদৰে আমি গোটেইকেইটা গোল গোলকৈ সৰু সৰু বল টাইপত বনাই ল'ম। এয়া চাওকচোন, মই ৰুটিকেইখন বেলি লৈছোঁ আৰু বহুত বেছি পাতলকৈ বেলিছোঁ। এয়া চাই লওক ভালকৈ।
মই মানে বহুত বেছি পাতলকৈ বেলিছোঁ, তেতিয়াহে আমাৰ চামোচাকেইটা ভাল হ'ব। তো একদম যিমান পাৰে সিমান বেছিকৈ পাতলকৈ বেলি ল'ব। তো এয়া মই এনেকৈ বাকীকেইখনো বেলি ল'ম। এতিয়া মই টাৱা এখন পাতি লৈছোঁ গেছত। তাৰপাছতে এতিয়া মই ৰুটিখন ইয়াতে দি দিছোঁ। বেছি গৰম কৰিব নালাগে, স্লাইড অকণমান আমি ইলুটি শিলুটি কৰি ল'ম। এয়া চাইডক হৈ গৈছে এটা চাইড। এতিয়া আমি নেক্সট এইটো চাইডটো কৰি ল'ম। বেছি দেৰি ৰাখিবই নালাগে টাৱাখনত। এয়া চাওক আমাৰ এইখন হৈ গৈছে। এতিয়া লৈছোঁ মই 3 চামুচ ময়দা আৰু 1/4 কাপ পানী লৈছোঁ। এতিয়া এইখিনি আমি ভালদৰে মিক্স কৰি ল'ব লাগিব। এয়া মই ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া আমাৰ এইটো ৰেডি হৈ গ'ল। এনেদৰে গোটেই ৰুটিকেইখন এনেদৰে কৰি ল'লোঁ। এয়া চাইডত স্কোৱাৰ নাই, ভাজি লোৱা নাই, শ্লাইড এনেকৈ ইলুটি শিলুটি কৰি দিছোঁ। ৰুটিখন মই স্কোৱাৰ চাইজত কাটি লৈছোঁ। এইফালেও চব কাটি দিলোঁ আৰু এইফালেও কাটি দিছোঁ। আৰু চাৰিওকাষে এনেকৈ স্কোৱাৰ চাইজত কাটি লৈছোঁ চামোচাটো বনাবৰ কাৰণে। বাকীকেইখনো ৰুটি মই এনেদৰে কাটি পেলাই স্কোৱাৰ চাইজ কৰি ল'ম। তেনেই চিম্পুল হয় বনাবলৈ, ইমান কষ্টও নহয়, কিন্তু খাবলৈ বিৰাটেই টেষ্টি হয়। তো এনেদৰে মই বাকীকেইখন ৰেডি কৰি ল'ম। এয়া মই বনাই থোৱা পুৰখিনি লৈছোঁ আৰু ইয়াতে 1 চামুচ দিছোঁ আৰু 1 চামুচ দিছোঁ। টোটেল 2 চামুচ দিছোঁ। 2 চামুচ বা 1.5 চামুচতকৈ বেছি নিদিব। বেছি দিলে দিগদাৰ হ'ব, হয়তো ওলাইও আহিব পাৰে, পাৰফেক্ট নহ'ব আমাৰ চামোচাটো দেখিবলৈ। আৰু এই চাইডে চাইডে মই লগাই দিছোঁ অথনি বনাই থোৱা ময়দা মিশ্ৰণটো চাইডে চাইডে লগাই দিছোঁ। তেতিয়া ভালদৰে আমাৰ চামোচাটো মেৰিয়াই দিবলৈ সুবিধা হ'ব, আঠাতে লাগি ধৰিব। এয়া চাওকচোন, মই ভালদৰে লগাই দিছোঁ। তেনেকৈ মই যেনেকৈ কৰিছোঁ আপোনালোকে তেনেদৰে কৰিব। আৰু এতিয়া এয়া চাওকচোন, ছাইডত অকণমান জোৰ জোৰকৈ হেঁচি দিব, তেতিয়াহে ভালদৰে আঠাতে লাগি যাব। এয়া চাওক, মই ভালদৰে হেঁচি দিছোঁ। এয়া ধুনীয়াকৈ আমাৰ এটা ৰেডি হৈ গ'ল। এনেদৰে মই বাকীকেইটাও ৰেডি কৰি ল'ম। একদম ইজি হৈছে দেখিছেনে বনাবলৈ। আপোনালোকেও পাৰিব, খাবলৈ কিন্তু বহুত টেষ্টি হয়। আপোনালোকে এবাৰ খালে বাৰে বাৰে বনাব কিন্তু। এয়া চাওক, মই আগৰ প্ৰচেছটোতে কৰিছোঁ। চাইডে চাইডে লগাই দিছোঁ ভালদৰে। তাৰপিছত এতিয়া মই মেৰিয়াই দিম। অকণমান ছাইডলৈ আনি ল'ব পুৰখিনি, তেতিয়া মেৰিয়াই দিবৰ কাৰণে সুবিধা হয়। এয়া চাওক, মই এনেদৰে কৰি লৈছোঁ। আপোনালোকেও এনেদৰে কৰি ল'ব। চাইকেইটা জোৰকৈ অকণমান হেঁচি দিব। হৈ গৈছে আমাৰ ৰেডি এইকেইটা। বাকীখিনিও মই এনেদৰে ৰেডি কৰি ল'ম। এয়া চাই লওক, ধুনীয়াকৈ আমাৰ এইটো ৰেডি হৈ গ'ল। কেৰাহী এখন গেছত পাতি লৈছোঁ, তাতে ৰিফাইন তেল দিছোঁ ভালকৈ গৰম হ'বৰ কাৰণে। তাৰপাছত এতিয়া এটা এটাকৈ চামোচাকেইটা দি দিছোঁ। এনেকৈ আমি গেছটো কমাই পেলাই একদম মিডিয়াম ৰাখি পেলাই চামোচাকেইটা বনাব লাগিব। আৰু লাহে লাহে ইলুটি শিলুটি কৰি দিব লাগিব। গেছটো কমাই ৰাখিব লাগিব যাতে জ্বলি নাযায় আৰু দুইফালৰ পৰা ভালদৰে সিজি যায়। এয়া চাওক, আমাৰ চামোচাকেইটা ৰেডি হৈ গ'ল। ধুনীয়াকৈ চবফালৰ পৰা সিজি গৈছে। এয়া চাওক, বেছিও ভাজিব নালাগে, এটা হিচাপৰ হ'ব লাগে এইকেইটা। এতিয়া মই নমাই দিম। ধুনীয়াকৈ হৈ গৈছে। এয়া চাই লওকচোন, তেলটো এনেকৈ অকণমান দেৰি ৰাখি দিব, তেতিয়া তেলটো নিগৰি গুচি যাব। নহ'লে খাবলৈ বস্তুটো তেল তেল লাগিব, ভাল নহ'ব খাবলৈ। তো এনেদৰে আমি 1 মিনিটমান ৰখি দিম, তেলটো যাতে ভালদৰে গুচি যায়। এয়া তেলটো গুচি গ'ল। এতিয়া মই এটা এটাকৈ নমাই দিম। বাকীখিনিও এনেদৰে বনাই ল'ম। আমাৰ নিউ ষ্টাইলৰ চামোচা ৰেডি হৈ গ'ল। চাওকচোন কি ধুনীয়া হৈছে, একদম মচমচীয়া হৈছে দেখিছেনে।
দেখিয়ে খাব মন গৈছে নাই বাৰু আপোনালোকৰ? ইমান ধুনীয়া হৈছে চাওকচোন, কোনোফালে এৰ খাইও যোৱা নাই, ধুনীয়াকৈ হৈ গৈছে। খাবলৈ বহুত বেছি টেষ্টি হয়। আপোনালোকে এনেকৈ টমেট'ৰ চচ নাইবা কিবা চাটনিৰ লগতো ট্ৰাই কৰিব পাৰে, খাই বহুত বেছি ভাল লাগে। এনেকৈ এদিন ট্ৰাই কৰি চাওকচোন, নিশ্চয় ভাল পাব। মই আশা কৰিছোঁ ভাল পাব বুলি। ঘৰত সৰু ল'ৰা ছোৱালী থাকিলেও বনাই দিব পাৰে, ইভিনিং টাইমত চাহ খাবলৈও বনাব পাৰে, নিজৰ ইচ্ছা কথা। এনেকৈ এদিন ট্ৰাই কৰি চাওক। আশা কৰিছোঁ আজি এই ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো অন কৰি থ'ব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। আকৌ এটা নতুন পুনৰ ভিডিঅ' লৈ আহিম। আজিলৈ আহিলোঁ, বাই বাই।